Hello friends, মই সেম কলিতা মোৰ চেনেল অসম টেকনিকেলত তোমালোকক স্বাগতম জনাইছো। সো फ्रेंड्स আজি আমি কথা পাতিম MI হোম সিকিউৰিটি কেমেৰা 360 ডিগ্ৰীৰ বিষয়ে। আপুনি নথকা অৱস্থাত আপোনাৰ ঘৰখন নতুবা আপোনাৰ ব্যৱসায় প্ৰতিষ্ঠানত কি চলি আছে সেয়া জানিব বিচাৰে তেনেহলে এই কেমেৰাটোৰ সহায়ত আপুনি সেই ক্ষেত্ৰত যথেষ্ট লাভান্বিত হ'ব। আপুনি এই কেমেৰাটোৰ লাইভ ফুটেজ আপুনি আপোনাৰ এন্ড্ৰইড ফোনৰ সহায়তে যিকোনো জায়গাৰ পৰা চাই থাকিব পাৰিব। আৰু এই কেমেৰাটো ইনষ্টল আৰু সেটআপ কৰাটো একেবাৰে সহজ। আৰু মই আপোনাক কথা দিছো যে যদি আপুনি মোৰ এই ভিডিওটো সম্পূৰ্ণকৈ চাই তেনেহলে আপুনি কাৰো সহায় নোলোৱাকৈ এই কেমেৰাটো আপোনাৰ ঘৰ নতুবা আপোনাৰ ব্যৱসায় প্ৰতিষ্ঠানত ইনষ্টল কৰিব পাৰিব। ফিচাৰ হিচাপে এই কেমেৰাটোত পাব আপুনি হাই কোৱালিটি ভিডিঅ' ৰেকৰ্ডিঙৰ সুবিধা, টক বেক ফিচাৰ আৰু মোশন সেন্সৰ আৰু একদম শেষত ইনফ্ৰাৰেড নাইট ভিজন কেমেৰা। আৰু নাইট ভিজন কেমেৰা কোৱালিটি আন্ধাৰত সঁচাকৈ ভাল হয়নে সেয়া আপোনাক মই আজি এই ভিডিঅ'টোত দেখুৱাম। গতিকে ফ্ৰেণ্ডছ আহক এতিয়া আমি এই পেকেজটো খুলি লওঁ আৰু চাওঁ ইয়াৰ ভিতৰত কি সোমাই আছে। কিন্তু তাৰ আগতে মই কৈ থওঁ যদি আপুনি মোৰ এই চেনেলটো নতুন হয় তেনেহলে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব কাৰণ 1000 সাবস্ক্ৰাইবাৰ হৈ গ'লে মই এনাউন্স কৰিম গিভ এৱে। সো ফ্ৰেণ্ডছ আহক আমি ভিডিঅ'টোলৈ আগবাঢ়ো। এই কেমেৰাটো বৰ্তমান মূল্য হৈছে 2899 টকা আৰু আপুনি যদি এই কেমেৰাটো কিনিব বিচাৰে তেনেহলে মই ডেসক্ৰিপচনত লিংক দি থৈছো। আপুনি তাৰ পৰা গৈ পিনি এই কেমেৰাটো কিনিব পাৰিব। সো বাকচটো খোলাৰ লগে লগে আপুনি ওপৰত পাব এটা সৰু অকণমানি বাকচ আৰু এই বাকচটো আপুনি যেতিয়া খুলিব তেতিয়াহলে আপুনি পাব এডাল USB কেবল যেটো আপুনি কেমেৰাটোত কানেক্ট কৰিব লাগিব। তাৰপিছত এই USB কেবলডাল কানেক্ট কৰিবলৈ আপুনি পাব এডাল USB পাৱাৰ এডাপ্টাৰ আৰু পাৱাৰ এডাপ্টাৰটোৰ পিছত আপুনি পাব এখন ইউজাৰ মেনুৱেল আৰু সেই ইউজাৰ মেনুৱেলখন মই এতিয়া কাৰণে সাইডত থৈ দিওঁ আৰু তাৰ পিছত আপুনি পাব এটা ৱাল মাউন্ট আৰু আপুনি যদি ৱালত এই কেমেৰাটো কানেক্ট কৰিব বিচাৰে তেনেহলে আপুনি এই ৱাল মাউন্টটো ব্যৱহাৰ কৰিব পাৰিব। আৰু তাৰ পিছত আমি এটা কেমেৰাটো উলিয়াই লওঁ ইয়াৰ পৰা। এণ্ড বিগ থ্যাঙ্কস টু লক্ষী হাজৰিকা যোনে মোক আজি কেমেৰাটো ৰিভিউ কৰিবৰ কাৰণে দিলে। সো এতিয়া মই প্লাষ্টিকটোৰ পৰা কেমেৰাটো উলিয়াই লওঁ আৰু চাওঁ কেমেৰাটো কেনেকুৱা হয়। সো ফ্ৰেণ্ডছ মই ক'ব লাগিব কেমেৰাটো বহুতেই ধুনীয়া লাগিছে, অকণমানি হয়, ষ্টাইলিছ হয়। বহুত ধুনীয়া কেমেৰা বনাইছে। পাছফালে যদি চাই আপুনি দেখিবলৈ পাব সাউণ্ড গ্ৰিল আৰু তাৰ তলতে এটা বটন আছে, সেইটো হৈছে ৰিছেট বটন। তাৰপিছত ছাইডতে আপুনি দেখিবলৈ পাব USB পাৱাৰ স্লটটো। তলফালে যদি চাই তেনেহ'লে আপুনি দেখিবলৈ পাব ৱাল মাউণ্ট লগোৱা জেগাটো আৰু তাৰ তলতে আপুনি দেখিবলৈ পাব ৰাবাৰ কোডিং। ৰাবাৰ কোডিং এইটো কাৰণে দিয়ে যাতে আপুনি টেবুলত যাতে কেমেৰাটো থয় তেতিয়া আপুনি আৰামত এই কেমেৰাটো থ'ব পাৰিব। ওপৰফালে যদি ঘূৰাই তেনেহ'লে আপুনি দেখি পাব USB কাৰ্ডৰ স্লটটো। যদি আপুনি মেমৰি কাৰ্ড লগাব বিচাৰে তেনেহ'লে ইয়াত আপুনি লগাব পাৰিব। প্ৰথমবাৰ যেতিয়া আপুনি পাৱাৰ কেবল কানেক্ট কৰিব তেতিয়া ই সম্পূৰ্ণ 360 ডিগ্ৰী ঘূৰিব আৰু ইয়াৰ লগতে আপুনি ডাউনলোড কৰি ল'ব আপোনাৰ ফোনত মি হোম এপটো। এপটো প্ৰথমবাৰ আপুনি যেতিয়া ওপেন কৰিব তেতিয়া আপোনাক কিছুমান টাৰ্মছ এণ্ড কণ্ডিশ্যন দেখাব, সেইখিনি আপুনি এগ্ৰী কৰি ল'ব। তাৰপিছত আপুনি নেক্সটত মাৰিব। তাৰপিছত আপোনাক কেইটামান পাৰ্মিশ্যন বিচাৰিব, আপুনি চিলেক্ট তলত ক্লিক কৰি পিনি আপুনি সকলো পাৰ্মিশ্যন এলাও কৰি দিব। আৰু তাৰপিছত এলাও কৰাৰ পিছত আপোনাৰ MI একাউণ্টৰ থ্ৰুৱেদি চাইন ইন কৰি ল'ব। চাইন ইন আপুনি যদি আপোনাৰ MI একাউণ্ট নাই তেতিয়াহ'লে আপুনি নতুনকৈ এটা ক্ৰিয়েট কৰিব। তাৰপিছত আপুনি চিলেক্ট কৰিব ডিভাইচত চিলেক্ট কৰাৰ পিছত আপুনি চিলেক্ট কৰিব MI হোম সিকিউৰিটি কেমেৰা আৰু MI হোম সিকিউৰিটি কেমেৰাত চিলেক্ট কৰাৰ পিছত আপুনি তলত দেখিব নেক্সটৰ অপশ্যনটো, আপুনি সেই নেক্সটৰ অপশ্যনটো ক্লিক কৰিব। তাৰপিছত আপুনি চিলেক্ট কৰিব আপোনাৰ ৰাউটাৰ বা আপোনাৰ যিটো ৱাইফাই আছে সেইটো আপুনি তাৰ পাছৱৰ্ডটো মাৰি দিব। আপোনাৰ যদি ঘৰত ব্ৰডবেণ্ড বা ৰাউটাৰ নাই তেনেহ'লে আপুনি জিঅ'5 ব্যৱহাৰ কৰিব পাৰিব। তাৰপিছত আপুনি বাৰকোড দেখিব, সেই বাৰকোডটো আপুনি আপোনাৰ কেমেৰাটো সন্মুখত থৈ দিব, তেতিয়া আপোনাৰ ডিভাইচটো ছাকচেছফুলি এড হৈ যাব। চ' মোৰ ডিভাইচ ছাকচেছফুলি এড হৈ গ'ল আৰু এতিয়া মই আপোনাক দেখুৱাম। তাৰপিছত ওলাব আপোনাৰ ৰুমটো। আপুনি আপোনাৰ ৰুমটো মানে আপুনি এই কেমেৰাটো য'ত থৈছে আপুনি তাৰ ৰুমটোৰ নাম দিব পাৰে। মই এতিয়া জাষ্ট এক্সাম্পলৰ কাৰণে মাই ৰুম দিছোঁ। তাৰপিছত মই মাৰিলোঁ নেক্সট আৰু নেক্সটত মৰাৰ পিছত আপুনি এই ডিভাইচটো কিবা যদি নাম দিব বিচাৰিছে তেনেহ'লে আপুনি দিব পাৰে। তাৰপিছত মই এতিয়া নেক্সট মাৰিছোঁ, স্কিপ কৰিছোঁ। তাৰপিছত লেটছ গেট ষ্টাৰ্টেডত মই ক্লিক কৰি দিছোঁ। চ' অ'কে, চ' মোৰ ফুটেজ এতিয়া বৰ্তমান অনলাইন, এইটো বৰ্তমান সম্পূৰ্ণ অনলাইন চলি আছে। আপুনি দেখিবলৈ পাইছে মোৰ নেটৰ স্পীড ইমানো ভাল নহয়, কিন্তু তথাপিতো মই কিমান ধুনীয়া ফুটেজ দেখিবলৈ পাই আছোঁ। আৰু তাৰপিছত এতিয়া আমি চেক কৰোঁ টক বেক ফিচাৰ। টক বেক ফিচাৰ কিমান ধুনীয়াকৈ কাম কৰিছে, কিন্তু আমি দুয়োটা একে জেগাতে আছোঁ কাৰণে অলপ মাতটো ইক' হৈছে। ইয়াৰ পিছত সুবিধাটো হৈছে আপোনাৰ লাইভ ৰেকৰ্ডিঙৰ সুবিধা। আপুনি পিকচাৰো ক্লিক কৰিব পাৰিব, আপুনি ৰেকৰ্ডো কৰিব পাৰিব, দুটা অপশ্যনেই আছে ইয়াত। তাৰপিছত আপুনি যিটো এতিয়া আপোনাক মই ফুটেজ দেখুৱাইছোঁ এইটো দেখিছে আপোনাৰ এইটো লাইভ ৰেকৰ্ডিঙৰ ফুটেজ। তাৰপিছত আপুনি ইয়াক ফুল স্ক্ৰীণতো চাব পাৰে, যোনটো লাষ্ট বটন আছে ওপৰৰ সেইটো হৈছে ফুল স্ক্ৰীণ চোৱা। তাৰপিছত এতিয়া আমি লাষ্ট যোনটো ফিচাৰ আছিলে যোনটো আপোনাৰ হৈছে নাইট ভিজন কেমেৰা, সেইটো চাবলৈ মই বিৰাটেই এক্সাইটেড হৈ আছোঁ। চ' ফ্ৰেণ্ডছ এতিয়া লাইট কৰি ল'লোঁ অফ আৰু টেষ্ট কৰোঁ আমাৰ নাইট ভিজন কেমেৰা কোৱালিটি। চ' ফুল স্ক্ৰীণ কৰি লওঁ।
সো ফ্ৰেণ্ডছ ৰুমটো সম্পূৰ্ণ আন্ধাৰ আৰু ই এতিয়া বৰ্তমান এডপ্ট কৰিছে আৰু দেখিছে কিমানেই ধুনীয়াকৈ ইমান আন্ধাৰত ইমান ধুনীয়া কোৱালিটি দিছে মইতো ভবা নাছিলোঁ ইমান ধুনীয়া কোৱালিটি পাম বুলি সো নাইট ভিজন কেমেৰা অসম সো ফ্ৰেণ্ডছ আপোনাৰ যদি এই কেমেৰাটো লৈ আপুনি কিবা ডাউট আছে তেনেহ'লে মোক কমেণ্ট বক্সত আহি নিশ্চয় জনাব আৰু যদি আপুনি এই ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে মোৰ এই ভিডিঅ'টো লাইক কৰি দিব আৰু যদি আপুনি মোৰ চেনেলটো নতুন হয় তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব সো ফ্ৰেণ্ডছ আজিলৈ আহিছোঁ আশা কৰোঁ পুনৰ লগ পাম এটি নতুন ভিডিঅ'ৰ সৈতে ধন্যবাদ